ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ অন্যতম ৰাজ্য অসম। এই অসমৰে নলবাৰী জিলাৰ টিহু উন্নয়ন খণ্ডৰ অন্তৰ্গত 42 নম্বৰ জলখানা ভতুৱাখানা গাঁও পঞ্চায়ত। বিভিন্ন চৰকাৰী আঁচনিৰ আধাৰত দৰিদ্ৰতা নিৰ্মূল আৰু উন্নত জীৱিকাৰ বাবে এই গাঁও পঞ্চায়তখনৰ প্ৰতিনিধিসকলে প্ৰচেষ্টা অব্যাহত ৰাখিছে। আমাৰ এই পঞ্চায়তৰ আত্মসহায়ক গোটবিলাকক বিভিন্ন ধৰণৰ আঁচনি প্ৰস্তুত কৰি দিছোঁ। তেখেতসকলে বহুত ধৰণৰ উপকৃত হৈছে আৰু আমাৰ পঞ্চায়তৰ নিজৰ ইনকামৰ কাৰণে আমি বজাৰ গৃহবিলাক বনাই দিছোঁ। আমাৰ পঞ্চায়তৰ মানুহখিনি এতিয়া চৰকাৰী চাকৰি নিবিচাৰি নিজে নিজে তেখেতসকলে এই আঁচনিবিলাকৰ জৰিয়তে কাম কৰি আগবাঢ়ি গৈ আছে। আমাৰ পঞ্চায়তখন এতিয়া দৰিদ্ৰ নিৰ্মূল পঞ্চায়ত হিচাপে চিহ্নিত হৈছে। প্ৰয়োজনীয় খাদ্যৰ অভাৱত এই গাঁও পঞ্চায়তৰ কোনো লোক লঘোণে থাকিবলগীয়া নহয়। গাঁও পঞ্চায়তখনৰ শিশুৰ পৰা বৃদ্ধলৈ প্ৰতিজন লোকৰ বাবে উপলব্ধ পৰ্যাপ্ত খাদ্য সম্ভাৰ। অঞ্চলটোৰ গৰিষ্ঠ সংখ্যকৰ জীৱিকা নিৰ্বাহৰ প্ৰধান আহিলা হ'ল কৃষিকাৰ্য। ধান, মাহজাতীয় আৰু ৰবি শস্যৰ খেতিৰ জৰিয়তে প্ৰয়োজনীয় খাদ্য সামগ্ৰী উৎপাদন কৰে। গাঁও পঞ্চায়তৰ প্ৰতিনিধিয়ে বিভিন্ন আঁচনিৰ জৰিয়তে খেতি বাতি আধুনিক যন্ত্ৰপাতি ব্যৱহাৰেৰে কম কষ্টেৰে অধিক উৎপাদন কৰাত কৃষকক সহায় কৰে। মৎস্য পালনো গাঁও পঞ্চায়তখনৰ কিছু লোকৰ উপাৰ্জনৰ অন্য এক আহিলা। পুখুৰীত মৎস্য পালনৰ লগতে ঢাপত শাক পাচলিৰ খেতিৰ জৰিয়তে উৎপাদন বৃদ্ধিত কৃষকে মনোনিৱেশ কৰিছে। মহাত্মা গান্ধী এনৰেগা আঁচনিৰ জৰিয়তে বিশেষভাৱে সক্ষম লোকক মৎস্য পালনৰ দ্বাৰা স্বাৱলম্বী হ'বলৈ গাঁও পঞ্চায়তখনে সুবিধা কৰি দিছে। অন্য কিছু লোকে পশুপালনৰ দ্বাৰা উপাৰ্জনৰ পৰিমাণ বৃদ্ধি কৰি জীৱন ধাৰণৰ মান উন্নত কৰিছে। এনে উদ্যমী মহিলাও গাঁও পঞ্চায়তখনত আছে যিয়ে কেৱল উপাৰ্জনৰ বাবে এটা কামতে লাগি নাথাকে। গোধনৰ পৰা গাখীৰৰ ব্যৱসায়ৰ লগতে গোবৰৰ পৰা কেঁচুসাৰ, ৰন্ধন গেছ আদি তৈয়াৰ কৰি কম কষ্ট আৰু খৰচত অধিক উপাৰ্জনৰ ৰাস্তাৰে অগ্ৰসৰ হৈছে। এই পঞ্চায়তৰ সহায়ত মই 2জনী গাইৰ পৰা এই 15-16জনী গাই লৈ আহিল, গতিকে ইনকামখিনি ভালেই হয়। কেৱল গোপালনেই নহয়, হাঁহ, কুকুৰা, ছাগলী, গাহৰি আদি পালনেৰে বহু লোক স্বাৱলম্বী হৈছে। গাঁৱৰ প্ৰতিঘৰতেই কিবা নহয় কিবা উপাৰ্জনমুখী কামত লোকসকল নিয়োজিত হৈ থাকে। এয়া মাছৰুম উৎপাদনৰ সৈতে জড়িত এটি পৰিয়াল। মাছৰুমৰ খেতিৰ জৰিয়তে এওঁলোকে জীৱিকা নিৰ্বাহৰ মান উন্নত কৰিছে। এওঁলোকে সমূহীয়াভাৱে নিয়োজিত হৈ আছে উপাৰ্জনৰ অন্য এটা কামত। এনেদৰে ঘৰতেই চিলাই মেচিনত বিভিন্ন সাজ পোছাক চিলোৱাৰ জৰিয়তে দক্ষতা বৃদ্ধিৰ লগতে বৃদ্ধি কৰিছে উপাৰ্জন। গাঁৱৰ আৰু বহু মহিলা লগ হৈ এনে সৰু সৰু গোট গঠন কৰিছে, যিয়ে ঘৰুৱা কামৰ মাজৰ আহৰি সময়ত বিভিন্ন থলুৱা সামগ্ৰীৰ পৰা আচাৰকে ধৰি আন বহু খাদ্য সামগ্ৰী প্ৰস্তুত কৰে। সেই গোটসমূহৰ উদ্যমিতাক অনুপ্ৰাণিত কৰিবলৈ গাঁও পঞ্চায়তৰ প্ৰতিনিধিয়ে চৰকাৰী আঁচনিৰ অধীনত এনেধৰণৰ যন্ত্ৰপাতি যোগান ধৰিছে, যাৰ দ্বাৰা গোটসমূহে কম সময় আৰু কষ্টৰ বিনিময়ত অধিক উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। এই খাদ্য সামগ্ৰীসমূহৰ বিক্ৰীৰ চাহিদা বৃদ্ধি পোৱাত উপাৰ্জনৰ লগতে জীৱিকাৰ মান উন্নত কৰাৰ ক্ষেত্ৰত বিশেষ মাত্ৰা প্ৰদান কৰিছে। অসমৰ গাঁৱৰ মহিলাসকল বোৱা কটাত যথেষ্ট পাৰ্গত। সেই দক্ষতাক এইখন গাঁও পঞ্চায়তৰ মহিলাই উপাৰ্জনৰ অন্যতম আহিলা হিচাপে গ্ৰহণ কৰিছে। তেওঁলোকে প্ৰস্তুত কৰা বিভিন্ন সাজ পোছাক নিজৰ চোতালৰ পৰাই বেপাৰীয়ে কিনি লৈ যায়হি। ইয়াৰ দ্বাৰা বহু পৰিয়ালৰ উপাৰ্জনৰ দিশ টনকিয়াল হোৱাৰ লগতে শিপিনীৰ মুখত বিয়পাইছে প্ৰাপ্তিৰ হাঁহি। তদুপৰি গাঁও পঞ্চায়তখনৰ লোকসকল জব কাৰ্ড, খাদ্য সুৰক্ষা আঁচনি, ৰাষ্ট্ৰীয় সামাজিক সাহায্য আঁচনিৰ অধীনত উপকৃত হৈ দৰিদ্ৰতাৰ বেদনাদায়ক হাতোৰাৰ পৰা নিজকে মুক্ত কৰিছে। কোনোবাই যদি বৃদ্ধ পেঞ্চন আৰু প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত আৱাসগৃহ লাভ কৰি সন্তুষ্টিৰ হাঁহি মাৰিছে, আন কোনোবা উপকৃত হৈছে বিধৱা পেঞ্চনৰ জৰিয়তে। মোৰ নাম শ্ৰী কমলা দাস, মই বিধৱা পেঞ্চনো পালোঁ, পিএমৰ ঘৰো পালোঁ, এতিয়া আমাৰ চিন্তা ভাববিলাক দূৰ হৈ গৈছে। গাঁও পঞ্চায়তখনৰ লোকসকল বিভিন্ন আঁচনিৰ সুবিধা লাভ কৰি প্ৰতিনিয়ত অধিক উপাৰ্জনৰ জৰিয়তে জীৱিকাৰ মান উন্নত কৰাৰ প্ৰচেষ্টাত ব্ৰতী হৈছে। সেইবাবেই এই গাঁও পঞ্চায়তখনে দৰিদ্ৰতা নিৰ্মূল আৰু উন্নত জীৱিকা উপলব্ধ গাঁও পঞ্চায়ত হিচাপে স্বীকৃতি লাভ কৰি অন্যসকলৰ বাবে আদৰ্শস্বৰূপ হৈ পৰিছে।